বন্ধু অকল এই রিজর্ট খনৰ হুমু আগত এটা কথা মনে ৰাখিব কিবা বলে ইয়া টিকেটৰ সিস্টেম হয় আৰু টিকেটটো হৈছে এফলে আছে এখন মেনু দিয়া আছে কিমান 50 টকা 30 টকা 15 টকা একৰ পৰা মানে ৱাও পার্কখন কিন্তু মানিব লাগিব আমাৰ ঘৰৰ সতে আছে যেতিয়া মই তথাপিও গম নাপাও আমাৰ ঘৰৰ দুৱামুখতে আছে বুলি কব লাগিব আজি আহিছো ৱাও সাইডত আছে বাগান আৰু বাগানৰ ভিতৰতে আছে এখন ৰিজৰ্ট কি মজা বন্ধু হল ইমানে ধুনিয়া নহয় বাহনী ৰিজৰ্টখন মানে আচৰিত হ'ব দেখিলে মানে আৰু আমি আসলে অহা মানে বহুত দেৰি হল বন্ধুসকল এইখনে হৈছে মৰিয়নি সমষ্টিৰ বাহনীৰ চাহ বাগানৰ ভিতৰত থকা এখন ধুনিয়া ৰিজৰ্ট আৰু এইখন ৰিজৰ্ট হৈছে বহুতে পুৰণি হয় আৰু এই ৰিজৰ্টৰ ভিতৰত কিছুমান চাবলগীয়া বহুতো ধৰণৰ বস্তু পোৱা যাব আৰু আপোনালোকক এটা কথা কওঁ যে আপুনি যদি মোৰ ভিডিঅ'টো প্ৰথমবাৰৰ বাবে চাইছে তেতিয়াহ'লে কাষতে থকা বেল আইকন আৰু ছাবস্ক্ৰাইব লগতে শ্বেয়াৰ কৰিবলৈ নাপাহৰিব তেতিয়াহে মোৰ ভিডিঅ'বোৰ আপোনালোকৰ মাজলৈ সদায় আহি থাকিব আৰু এইবোৰ দেখিছে নহয় কাষতে হোটেলৰ দৰে যিবোৰ ৰেষ্টুৰেণ্টৰ দৰে আছে এইবোৰ ৰেষ্টুৰেণ্টত আপোনালোকে কিবা খাওঁ বুলি ক'লে বস্তু অৰ্ডাৰ দিব পাৰিব আৰু লগতে পিকনিকৰো ব্যৱস্থা আছে আৰু এইবোৰ ছাইডতে দেখিছে নহয় কাষতে বিভিন্ন ধৰণৰ বাঁহেৰে বনাই থোৱা কিছুমান ঘৰ আছে আৰু সেই ঘৰৰ বিষয়ে মই আপোনালোকক ভালকৈ জনাই আছোঁ আৰু আপোনালোকে মোৰ ভিডিঅ'টো অকণমান শেষলৈকে চাই থাকিব তেতিয়াহে কিছুমান কথা জনা যাব আৰু বন্ধুসকল আপোনালোকে যদি ঠাণ্ডা দিনত আহে নহয় তেতিয়াহ'লে এনেকৈ একদম পূৰা আৰাম ঠাণ্ডা লাগিছে বুলি এইটো মানে কেনেকৈ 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 একদম জুই ফুৱাই থাকিব পাৰিব মানে এয়া খৰি চৰি চব সুবিধা আছে এতিয়া একদম পূৰা আৰু প্ৰত্যেকটো বস্তু যিহেতু মানে চাহ বাগান হয় ন চাহ বাগানৰ গছৰে মানে এইবোৰ একদম ধুনীয়াকৈ সজাই থোৱা আছে বহিবলৈ দেখিছে নহয় একদম পূৰা কাঠৰ মানে গছৰ খুঁটা হয় আৰু এইফালে আছে এইটো এটা আছে বেচিং এইফালে ফুল আৰু এইফালে পূৰা মানে ফেচিলিটিও কিন্তু ধুনীয়া একদম টকোপাতৰে এখন মানে ৰেষ্টুৰেণ্টৰ নিচিনা হয় আৰু ইয়াতে মানে আপোনালোকে একদম পূৰা খানা চানা খাওঁ বুলি ক'লেও পাৰিব অৰ্ডাৰ দিওঁ বুলি দিলে অৰ্ডাৰো দিব পাৰিব আৰু ইয়াত কফি খাওঁ বুলি ক'লেও পাৰিব এতিয়া আমি অৰ্ডাৰ দিছোঁ এতিয়া কফি আৰু আমাক এতিয়া এনেও ফ্ৰীকৈ খোৱাব মানে ইয়ালৈ যোনে নহওক মানে ফ্ৰীকৈ এবাৰ কফি চফি খুৱায় আৰু আপোনালোককতো কৈছোঁৱে ইয়াত মানে এই ৰিজৰ্টখনত আহিলে মানে ধুনীয়াকৈ সেইফালে গেষ্ট হাউচ আছে সেইফালে আছে আপোনাৰ মানে ৰেষ্টুৰেণ্ট ধুনীয়াকৈ একদম ৱাও আৰু বন্ধুসকল মই আপোনালোকক এটা কথা জনাই থওঁ যে আপোনালোকে যদি এখন ৰিজৰ্টত মানে কোনোবা দূৰ দূৰণিৰ পৰা যদি অহা হয় তেনেহ'লে এইবোৰ দেখিছেনে এইবোৰ ঘৰ হয় গেষ্ট হাউচৰ কাৰণে মানে আছে যিহেতু এয়া থাকিলে মানে ব্ৰেকফাষ্টটো ফ্ৰী হ'ব আৰু মানে কিবা খোৱা বোৱাটো নিজে অৰ্ডাৰ দিব লাগিব মানে বহুত ভাল মানে বহুত ধুনীয়া হয় মানে আমাৰ ঘৰৰ পৰা বেছি দূৰ নহয় ঘৰৰ ওচৰতে যি আৰু দেখিছে এইবোৰ একদম ধুনীয়া ধুনীয়াকৈ বনাই থোৱা আছে ঘৰবোৰ ৱাও আৰু বন্ধুসকল এতিয়া মই কৈছো যে এইটো হৈছে গেষ্ট হাউচৰ কাৰণে আপোনালোক যদি দূৰণিৰ পৰা কোনোবা আহে নহয় এইখন ৰিজৰ্টত থাকিবলৈ তেতিয়াহ'লে এই একদম পূৰা
গেট খন দেখি পিনে আৰু বন্ধু সকল এইফালে আহি থাকক আৰু হৈছে এইটো হৈছে বাথৰুম ৱাও বাথৰুমটো কিন্তু বহুত ষ্টেণ্ডাৰ্ড হয় আৰু এইফালে এখন আইনা আছে আৰু এইটো হৈছে দুই নম্বৰ ৰুম আৰু এইখন হৈছে ইয়াত আপোনালোকে মানে খানা চানা অৰ্ডাৰ দিওঁ বুলি ক'লে মানে ইয়াত একদম পূৰা খাব পাৰিব মানে আৰুতো মোৰতো ইয়াত একদম ইমান ঘৰৰ চব থাকে মোৰ থাকি যাওঁ থাকি যাওঁ কিন্তু ঘৰবোৰ দেখিলে মানে এটা কথা মনত ৰাখিব এইবোৰ হৈছে ঘৰবোৰ হৈছে মানে হেৰি নহয় দেই পকাৰ নহয় গোটেইবোৰ মানে কাঠৰ যি চাহ বাগানৰ মাজৰ ভিতৰত মানে আপোনাৰ ৰিজৰ্টখন আছে গতিকে এই ৰিজৰ্টখন মানে একদম প্ৰত্যেকটো বস্তু মানে কাঠৰ হয় তাৰমানে বহুত ধুনীয়া মই কৈছো নহয় আৰু আপোনালোকে যোৱনিবাৰ যদি কাপোৰ কানি হোৱা নাই নহয় তেতিয়াহ'লে এইটো এটা হৈছে এইটোতো গম পাইছে বক্স হয় মানে আলমাৰি নিচিনা ইয়াত থৈ মেলি ধুনীয়াকে আপোনালোকে থাকি মেলি যাব পাৰিব খাব পাৰিব আৰু এতিয়া গম পাইছে নহয় মোক বহুতে কৈ থাকে যে ৰিজৰ্টখন কেনেকুৱা কি কথা আৰু এতিয়া আপোনালোকক দেখাই দিলো এইটো হৈছে দুই নম্বৰ গেষ্ট হাউচ হয় আৰু আছে এইফালে কেইবাটাও মানে ভালেমান কিবা গেষ্ট হাউচ আছে আপোনালোকে চিন্তা নকৰিব আৰু বেডিংখন হৈছে একদম পুৰা ফেমিলি থাকিব পৰা মানে ৱাও পাৰ্চনেলকে চাহ বনাওঁ খাওঁ বুলি কফি বনাওঁ খাওঁ বুলি ক'লেও ইয়াতে পাৰিব মৰিয়নী বাহনীৰ এখন চাহ বাগান ৱাও কি কিউট বহুত ধুনীয়া এখন চাহ বাগান হয় আৰু এয়া হৈছে এইবিলাক বাগিচা ফুলনি চেগুন গছ এয়া এখন টকোপাতৰে বনাই থোৱা আছে এয়া দেখিছে নহয় এখন টেবুলৰ দৰে ৱাও মই কিন্তু মানিব লাগিব জেগাবোৰ ৱাও ইমান মজা আৰু এখন টুকুৰা আৰু এইফালে আমাৰ জোলনা এইফালে আমি এতিয়া জোলনাখনত অকণমান খেলো ন আপোনালোকৰ আহিবলৈ মন গৈছে নাই বাৰু পৃথিৱীখনত আছো আছো নাই লগা ইয়ালে আহি ক'ত আছো আছো লাগিছে বাৰু বাহিৰৰ জেগা নিচিনা লাগিছে নে বাৰু আমাৰ ঘৰৰ ওচৰতে আছে কিন্তু আমাৰ দুৱাৰমুখতে আছে আমি তথাপিও ক'ব নোৱাৰো দেই আৰু এইফালে আমাৰ কণমানী দেই এজনী কণমানী আইয়া ইমান মজা মজা মানে আৰু এইখন ওলমা দলং হয় ৱাও ইমান মস্তি কিউট কিউট আৰু এইফালে এটা ধুনীয়া বস্তু দেখিছোঁ দেই এইটোতো চবৰে প্ৰিয় ৱা লাভ লাভৰ মাজত কেনেকুৱা লাগিছে বাৰু ৱাও আমাৰ অসমখন সেইকাৰণে গৌৰৱ যে ইমান ধুনীয়া ধুনীয়া বস্তুবোৰ থাকোঁতে আমি এনেই বিদেশলৈ ঘূৰি ফুৰোঁ মোৰ চিয়াৰখন কেনেকুৱা লাগিছে বাৰু বোলে ভাগৰ লাগিছে তেতিয়াহ'লে ইয়াতে এনেকৈ শুই থাকিব আৰু দেই খালি একদম টোপনি নাযাব কিন্তু দেই আৰু বন্ধুসকল যে বাহনী ৰিজৰ্টলৈ এবাৰ আহিব নহয় তেতিয়া গম পাব যে ৱাও এনেকুৱা এখন জেগালৈ আহিছোঁ কি জেগালৈ আহিছোঁ মানে একদম অসম নিচিনা নেলাগিব মানে